খুৰাই ৰাতিপুৱা এটা মুৰ্গী মাৰিলে, কিন্তু বনাম আকৌ ময়ে। ভিতৰলৈ গৈ দেখিলোঁ যে দাদাই বনোৱা আৰম্ভ কৰিলেই, মানে হ'লেই। মাহঁত মানে যে ঘৰত নাথাকে, ময়ো ভালেই পালোঁ। বোলো দাদাই মোৰ কামটো সহজ কৰি দিলে। ইফালে আইতাই আকৌ দাদা শিকাই আছে। মই মাংস এইটো কৰিলোঁ, মুখত ভয় ল'লোঁ। কি যে গৰম আছিলে! আইতাই মাজতে চাহ একাপ বনাই খাই ল'লে। সি এতিয়া ভিতৰলৈ গ'ল, এতিয়া গোটেইখিনি চাম ময়ে। ফ্ৰিজত চালোঁ যে মাছ আছিল, মাছ আকৌ পাপালৈ বনাব লাগিব, কাৰণ পাপাই ব্ৰইলাৰ মাংস নাখায়। এতিয়া হালধি, জালুক, নিমখ এনেকৈ গোটেইখিনি মেৰিনেট কৰি পেলাই গেছটো জ্বলাই ল'লোঁ। এয়া হৈ আছে টিকুলৈ বইল। এতিয়া কেৰাহীটোত অকণমান তেল দি পেলাই ধুনীয়াকৈ মাছ পিচ তাচ দি দিলোঁ। এতিয়া আমি খাম এই মাংস আৰু টিকুৱে খাব এই বইল আলু। তিতিও তাওঁ, এতিয়া মাছখিনি ভাজি গোটেই চিটিকি চিটিকি যিহে পৰে। এতিয়া হাতটো ধুই পেলাই দেখিলোঁ যে হালধি এতিয়াও হাতৰ পৰা নগ'লে। ইফালে এটা ষ্টভতে গোটেইখিনি বস্তু একেলগে বনাই আছোঁ। আইতাই আকৌ মাজে সময়ে আহি কি কি হৈছে চাই যায়। এতিয়া পাপৰ দুখনো এনেকৈ ভাজি পেলাই, দিনৰে সৰু সৰু মাছ আছিলে সেইখিনি আমি গৰমাই ভাজি ল'লোঁ। তাৰপিছত আইতাই চেক কৰি আছে আলু সিজিল নে নাই। দিনৰে অলপ দালিও আছিলে, সেই দালিখিনিও গৰমাই ল'লোঁ। এতিয়া ভাতখিনি এনেকৈ সজাই তাতে মাংস অলপ লৈ পেলাই মোক আকৌ পিঁয়াজ দুটুকুৰ আৰু জলকীয়া এটা ভাতৰ লগত লাগেই। এতিয়া আৰু ৰখিব নোৱাৰি, ব্লগ আমি খোৱা আৰম্ভ কৰোঁ। নেক্সট ব্লগত আকৌ লগ পাম।